নমস্কাৰ, মই সেরিনাই আপোনালোকক স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। কি খবৰ? খবৰ নিশ্চয় ভাল, সকলোৱে ভালে থাকক, সুখী হৈ ৰক, নতুন বছৰে কঢ়িয়াই আনক সকলোলে সুখ সমৃদ্ধি। আহক বলক আজি চাওঁ মোৰ ভিডিঅ'টোত কি আছে। আজি মই যাব ওলাইছো চাইবাৰ হাব, বলক আপোনালোককো লৈ যাওঁ। খিনি ঠাই বৰ ধুনীয়া, চাৰিওফালে অফিচবোৰ আছে, তাৰ মাজতে বহুত ৰেষ্টুৰেণ্ট, পাব, ডিস্ক এইবোৰ আছে। এইখন ব্ৰিজেৰে মই গৈ আছোঁ, সেইটো পাৰে নামি তাৰপিছত মই চাইবাৰ হাব যাম। এইফালেদি মানে খোজকাঢ়ি যাব পাৰি, ওচৰ হয়, নহ'লে অ'টো লৈ বা কেবেদিও যাব পাৰি, তেতিয়া দূৰেৰে ঘূৰিব লাগে। বলক ভাল লাগে ন, এনেকৈ এইখিনি সময়ত, গধূলি সময়ত এইখন ব্ৰিজত খোজকাঢ়িও বৰ ভাল লাগে। চাৰিওফালে লাইটিং আৰু নিউ ইয়াৰ খ্ৰীষ্টমাছ বুলিও অকণমান সজাই থোৱা আছে, ভাল লাগিছে লাইটিংবোৰ। আহক আপোনালোকেও বলক মোৰ লগত। বাকী কওকচোন আপোনালোকৰ কি খবৰ, নতুন বছৰ কেনেকুৱা যা যোগাৰ, ক'ত ক'ত পিকনিক খাবলৈ গ'ল? মই বাৰু ক'তো নাই যোৱা তেনেকৈ, এয়া সেইকাৰণে ইয়ালৈ ওলাই আহিছোঁ আপোনালোকক দেখুৱাবলৈ। আহক চাওঁ আমি আজি চাইবাৰ হাব। বলক এইখন ব্ৰিজ বৰ দীঘলীয়া, ভাল লাগে, এয়া চাওক জাক জমকতাৰে ভৰি আছে। এনেকুৱা দুখন আছে, এইখন এখন বেছি দীঘলীয়া আৰু সিটো ছাইডে এখন আছে, সেইখন অকণমান চুটি, লিংক ৰোড বুলি ক'ব পাৰি আৰু এইখনেৰে, মানে লিংক ৰোড, নহ'লে বৰ দূৰেৰে ঘূৰি অ'টোৰে বা কেবেৰে যাব লাগে। ইফালে খোজকাঢ়ি গৈ ভালো লাগে, ওচৰো হয়, ইভিনিং ৱাকো হৈ গ'ল, চাইবাৰ হাবো ঘূৰি আহিলোঁ। তাতে সকলো কৰ্পৰেট অফিচবোৰো আছে চাইবাৰ হাবত, আৰু মাজতে সকলো ৰেষ্টুৰেণ্ট আৰু পাব, ডিস্ক চব আছে। বলক আহক চাওঁ। বেকগ্ৰাউণ্ড মিউজিকবোৰ ইগনোৰ কৰিব দেই, মই মানে এয়া গধূলি সময়ত ৰেকৰ্ডিং কৰিছোঁ, সেইটো কাৰণে বাহিৰৰ অকণমান শব্দ আহিব পাৰে। মই অৰিজিনেল চাউণ্ড দিয়া নাই, কাৰণ খুব ইয়াত গান বাজি থাকে আৰু সেইবোৰ কপিৰাইট লাগিব কাৰণে মই ইয়াত অৰিজিনেল চাউণ্ডবোৰ এতিয়া দিয়া নাই। লাহে লাহে শিকিম কেনেকৈ কি দিব পাৰি কি নোৱাৰি, আপোনালোকে সহায় সহযোগিতা কৰিব, মোক উৎসাহ দিব, ভুলবোৰ দেখুৱাই দিব, ময়ো শিকিব চেষ্টা কৰিম, আগলৈ আৰু ভালকৈ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। সেয়া আৰু, অলমষ্ট আহি পাইছোঁ চাইবাৰ। এইবোৰ অফিচ, ইয়াত 18 তলা 21 তলা বিল্ডিং, এইবোৰ ইয়াত সকলো ধৰণৰ অফিচ আছে, চব কৰ্পৰেট অফিচ হয়। বাকী এইফালে দেখোঁ, এয়া দেখিছে নহয় একদম সন্মুখত, সেইখিনিয়ে মানে জাক জমকতা চাইবাৰ হাব। বলক আহোঁ, বলক চাওঁ আমিও চাইবাৰ হাব। আৰু বাকী পিকনিক ক'ত ক'ত গ'ল আৰু ক'লৈ যোৱাৰ প্লেন আছে? ইয়াত পিকনিক বুলি একোৱে নাই, ইয়াত অ'ত ত'ত ঘূৰি ফুৰাই পিকনিক। আমি অসমীয়া মানুহৰ পিকনিকটো সঁচাকৈ বৰ ভাল লগা, সকলোৱে মিলিজুলি নাচি বাগি এসাঁজ খোৱা জুতিটোৱে বেলেগ। ইয়াত তেনেকুৱা একো পিকনিক বুলি একো নাই, ইয়াত চব নিজক লৈয়ে ব্যস্ত। এয়া আহি পালোঁ চাইবাৰ হাব। এয়া চাওক কি ধুনীয়া পৰিৱেশ, ইয়াত অনবৰতে মানুহেৰে ভৰি থাকে, কাৰণ চাৰিওফালে অফিচবোৰো আছে, তাৰপৰা ষ্টাফবোৰ ওলায়ো ইয়াত অকণমান ফুৰে, মাইণ্ড ফ্ৰেছ হয়, আৰু বাহিৰৰ পৰাও মানে আশে পাশে থকা মানুহবোৰো আহে। চাওক কিমান ভিৰে, এয়া খ্ৰীষ্টমাছৰ কাৰণে সজাই থৈছে, ইমান ধুনীয়া লাগিছে চাওক। এয়া বহুত মানুহ আজি, নিউ ইয়াৰ খ্ৰীষ্টমাছ চব চবে ওলাই আহে, ৰিফ্ৰেছ হয়, ধুনীয়া ঠাইডোখৰ। ময়ো অকণমান ইয়াতে পজ দি দিলোঁ আৰু। এয়া দেখিছেনে, ভাল লাগে মানে চাৰিওফালে পৰিৱেশটো খুবেই ধুনীয়া। হয়তো মই ভিডিঅ'ত ইমান ধুনীয়াকৈ দেখুৱাব পৰা নাই, কিন্তু আহি খুব ভাল লাগে, মানে আহল বহল ঠাই, যথেষ্ট ধুনীয়া মিউজিক লাগি থাকে ইয়াত,
বিভিন্ন ধরনের মিউজিক আপনি এনজয় করব পারিব ডিস্কর ভিতর নুসুমায়ও বাহিরত থিয় হয়ে আপনার লাগবে যে ডিস্কত আছে ইমান ধুনিয়া গান বাজিয়ে থাকে ডিজেবুরে বজায় থাকে এইটে ঠিক মানুষ আজি সেটু পারে আরো মানুষ আছে মানে এইখানে আগে দেখাই লো আপনার মানে দিকলনত সুমালো এবার সাইকেল চলাই দিল আর বিভিন্ন ধরনের স্টোর আছে কাপড়ের দোকান ডি কাটলেন ক্রকস আছে বিভিন্ন ব্র্যান্ডের দোকান আছে এইবিল সকল অফিস হয় চারিওফালে ইয়াত বহি অকমান জিরাইছো আর ময়ও ওলাও বড় ধুনিয়া ঠাইব সচাকে ফটো তুলিবলে ভিডিও বনাবলে খুব ধুনিয়া এয়া ধুনিয়া ধুনিয়া লাইটেরে গছকেইডাল সজাই থৈছে ইয়াত শো হয় কিবা কিবি লাইভ শোবিলাক হয় ইয়াতে আজি সেইবোৰ বাচ্চাৰ কাৰণে সজাই থৈছে কালাৰিং কৰিবলৈ বৰ ধুনীয়া চাওক ঠাইখিনি কেনেকুৱা পাইছে জনাব মোৰ ভুলবোৰ দেখুৱাই দিব আৰু আপোনালোকৰ উৎসাহেৰে আগলৈ ভাল কৰিম চেষ্টা কৰিম ভাল কৰিবই পাৰিম বুলি কথা নিদিওঁ চেষ্টা কৰি যাম ভাল কৰিবলৈ চাওক ইমান ধুনীয়া পৰিৱেশ বৰ ধুনীয়া একদম মাজে মাজে মোকো দেখুৱাইছোঁ আৰু ময়ো ইয়াত ধেমালি কৰি গৈছোঁ চাওক বৰ ধুনীয়া ঠাইখিনি পিউমাৰ এইটো শ্ব'ৰুম এই কুকুৰবোৰ দেখিছে নেকি ধুনীয়াকৈ সৰু সৰু তোচকৰ ওপৰত শুই আছে এই তলৰ ফ্ল'ৰটো গোটেই আইচক্ৰীম ভেৰাইটি আইচক্ৰীমৰ দোকান ভেৰাইটি ৰেষ্টুৰেণ্ট এইটো ফ্ল'ৰত আছে আপোনাৰ কে এফ চি মেকড'নাল্ড হালদিৰাম আৰু বিভিন্ন বিৰিয়ানী ষ্ট'ৰ কিবা কিবি ইয়াৰে ওপৰৰ ফ্ল'ৰটোত গোটেই ডিস্ক গোটেই পাব আছে তিনিটা ফ্ল'ৰ মুঠতে মানে বৰ ধুনীয়া ওপৰৰ ফ্ল'ৰটোতকৈ এনেই থিয় হৈ থাকিও আপুনি মানে ধুনীয়াকৈ গান উপভোগ কৰিব মানে মিউজিকবোৰ বৰ লাউড বাজি থাকে নাই এইখন ইমপাৰফেক্ট খুব ফেমাছ পাব হয় ডিস্ক হয় বহুকেইখন আছে ইয়াত এই টপ ফ্ল'ৰ এইটো টপ ফ্ল'ৰত সকলোখিনি ডিস্ক হয় পাব হয় চাওক ওপৰৰ পৰা গোটেই পৰিৱেশটো দেখুৱাইছে কিমান ধুনীয়া চাওক এইবিলাক গোটেই পাব হয় এইখন এইবোৰ ইয়াৰ মিউজিকবোৰ বৰ ধুনীয়াকৈ বাজি থাকে বাহিৰত থিয় হৈও ইয়াৰ আনন্দ ল'ব পাৰি ওপৰৰ পৰা এবাৰ তলৰ পৰিৱেশটো দেখুৱাইছোঁ মই মুঠতে মানে বৰ ধুনীয়া মানে আপুনি সময় কটাবলৈ ধুনীয়া ঠাই কিবা এটা খাওঁ বুলি আহিও খাব পাৰিব আৰু লগত অকণমান সময় কটাব পাৰিব ধুনীয়াকৈ দুখনমান ফটো তুলিব পাৰিব দুটামান ৰীল বনাব পাৰিব ইয়াৰ চাইবাৰ হাব এইখিনি এইখিনিতে ফটো শ্বুট কৰে চবে মুঠতে বৰ ধুনীয়া মানে ঠাইখিনি আপোনালোকক অকণমান যিখিনি মই পাৰিছোঁ দেখুৱাব চেষ্টা কৰিছোঁ এয়া ওপৰৰ পৰা তলৰ ফালটো দেখুৱাইছোঁ ধুনীয়াকৈ মানে সজাই এনি টাইম সজাই থাকে এনেকুৱা নহয় যে নিউ ইয়াৰৰ কাৰণেহে মানে এনেকুৱা সজাই থোৱা হৈছে যেতিয়াই আহে আপুনি এনেকুৱাই পাব ধুনীয়া ধুনীয়া মানে থিম মেৰে সজাই থৈ দিয়ে এখন ছয় ছেভেন এইখনো এখন ডিস্ক হয়